এপ্ৰিল মাহত ধ্বংস হ'ব নেকি পৃথিৱী? সঁচাকৈয়ে ডাইনছৰৰ দৰে মানৱ সভ্যতাৰো বিনাশ হ'ব নেকি? ছ'চিয়েল মিডিয়াত এতিয়া ৰেংক কৰিছে 2020 চনৰ 29 এপ্ৰিলত পৃথিৱী ধ্বংস হোৱাৰ কথা আৰু বহু লোক আছে ভয়ত। হেল্ল' বন্ধু বান্ধৱীসকল, নমস্কাৰ। ইনিচিয়েট আছাম চেনেলটোলৈ আপোনাক স্বাগতম। আহক আজি জানি লওঁ সঁচাকৈয়ে 29 এপ্ৰিল 2020ত পৃথিৱী ধ্বংস হ'ব নেকি। আমেৰিকান স্পেচ এজেঞ্চি নাছাৰ ৰিপৰ্টৰ মতে এপ্ৰিল মাহত এটা ডাঙৰ ধুমকেতু পৃথিৱীৰ কাষেৰে পাৰ হৈ যাব। বৈজ্ঞানিকে আশংকা কৰা মতে যদি কোনো কাৰণত ই পৃথিৱীৰ লগত খুন্দা খায় তেতিয়া এটা বহুত ভয়ানক ঘটনাৰ সৃষ্টি হ'ব, যিটো আজিৰ পৰা প্ৰায় 8 বছৰৰ আগতে কেইবাবাৰো হৈছে। বৈজ্ঞানিকে অনুমান কৰা মতে সম্ভৱতঃ 29 এপ্ৰিল 2020ত হিমালয়ৰ সমান ডাঙৰ ধুমকেতুৱে পৃথিৱীত হাহাকাৰ সৃষ্টি কৰিব পাৰে। কিন্তু নাছাৰ বৈজ্ঞানিকৰ মতে ভয় কৰাৰ কোনো দৰকাৰ নাই, এই ধুমকেতুটো পৃথিৱীৰ কাষেৰে পাৰ হৈ যাব। ই পৃথিৱীৰ লগত খুন্দা মৰাৰ সম্ভাৱনা প্ৰায় শূন্যৰ সমান। কিন্তু এনেকুৱা বহুতো বৈজ্ঞানিক আছে যিসকলে ইয়াৰ বিপৰীত ৰায় দিছে। তেওঁলোকৰ মতে এই ধুমকেতুটো মাউণ্ট এভাৰেষ্টৰ সমান হ'ব পাৰে, আৰু যদি ধুমকেতুটো পাৰ হৈ যোৱাৰ সময় অলপো সলনি হয় তেন্তে পৃথিৱীত বহুত ডাঙৰ ধ্বংসলীলা সংঘটিত হ'ব। প্ৰায় 6.6 কোটি বছৰৰ আগতে এনেধৰণৰ ধুমকেতুৱে খুন্দা মৰাৰ ফলত পৃথিৱীৰ পৰা বিশালকায় প্ৰাণী ডাইনছৰ হেৰাই গৈছিল। আকৌ যদি এনেধৰণৰ ঘটনা সংঘটিত হয় তেন্তে এপ্ৰিল মাহ মানৱ সভ্যতাৰ অন্তিম দিন বুলি প্ৰমাণিত হ'ব। সেইবাবে সমগ্ৰ বিশ্বৰ জনসাধাৰণ বহুত চিন্তিত হৈ আছে। এই ধুমকেতুটোৰ নাম 52768-1998 IR2। ইয়াৰ স্পীড প্ৰায় 31,220 কিলোমিটাৰ প্ৰতি ঘণ্টা। ইয়াক বৈজ্ঞানিকে 1998 চনতে চিনাক্ত কৰিছিল। ই খুন্দা খালে হ'ব পৰা ধ্বংসলীলাৰ পৰিমাণ আপুনি ইয়াৰ পৰা লগাব পাৰিব। 6.6 কোটি বছৰ আগতে পৃথিৱীত খুন্দা মৰা ধুমকেতুৰ স্পীড ইয়াৰ প্ৰায় দুগুণ আছিল। এই খুন্দাত পৃথিৱীৰ জীৱকুলক প্ৰায় 3 বাৰ শেষ কৰিব পৰা যাব। এতিয়া জানি লওঁ আহক ধুমকেতু কি। ধুমকেতুৱে গ্ৰহৰ দৰে সূৰ্যৰ চাৰিওফালে ঘূৰে, কিন্তু আকাৰ গ্ৰহৰ তুলনাত বহুত সৰু। বন্ধু বান্ধৱীসকল, ভয় কৰাৰ কোনো প্ৰয়োজন নাই, কিয়নো বৈজ্ঞানিকসকলৰ মতে ই পৃথিৱীত খুন্দা মৰাৰ সম্ভাৱনা একেবাৰে ন্যূনতম। যদি সঁচাকৈয়ে ইয়াৰ সম্ভাৱনা বেছি হ'লহেঁতেন তেন্তে বিভিন্ন মাধ্যমেৰে আমাক সজাগ আৰু সচেতন কৰিলেহেঁতেন। গতিকে বিভিন্ন ধৰণৰ উৰা বাতৰিৰ পৰা বাচি থাকক। তেতিয়াহ'লে বন্ধু বান্ধৱীসকল, আজিৰ এই তথ্যসমূহ কেনে লাগিল জনাব। ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ভৱিষ্যতেও এনেধৰণৰ গুৰুত্বপূৰ্ণ তথ্য পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব। জয় অসম।